হেল্ল' গাইজ, আজি মানে আহিলোঁ এনেকুৱা এখন পুৰণা গল্ফ খেলৰ জেগাত য'ত মানে গল্ফ খেল এছিয়াৰ আটাইতকৈ পুৰণা গল্ফ খেল ইয়াত হৈ আহিছে যোৰহাট জিমখানা ক্লাবত। আৰু ইয়াত আহিলোঁ ফাইনেলি, আৰু ইয়াৰ বিষয়ে দুই এষাৰ পাতিম। আৰু মানে আজি কেনেকৈ আহিলোঁ সেইটো কথা সকলোবোৰ গোটেই অঞ্চল বুজিব ভাবি লওক। ব'লক গাইজ, ভিডিঅ'টো আৰম্ভণিৰ পৰা আৰম্ভ কৰোঁ, মানে মজা লাগিব আজি। জে জি চি যোৰহাট জিমখানা ক্লাব। হেল্ল' গাইজ, মই সাহিল, ৱেলকাম টু মাই চেনেল। পুনৰ স্বাগতম জনাইছোঁ সকলোকে মোৰ চেনেলত অন্য এটা ভিডিঅ'লৈ। আৰু আজি আহিলোঁ যোৰহাট জিমখানা ক্লাবত। আৰু যোৰহাট জিমখানা ক্লাবৰ যিটো এছিয়াৰ আটাইতকৈ পুৰণা গল্ফ খেল ইয়াতে হৈছিল যোৰহাট জিমখানা ক্লাবত। আৰু এইডোখৰ জেগা হৰ্চ ৰেচৰ বাবে বিখ্যাত। হৰ্চ ৰেচ, ঘোঁৰা দৌৰ প্ৰতিযোগিতাও হয় ইয়াত ফেব্ৰুৱাৰী মাহত। যোৱা লকডাউনৰ পৰা হোৱা নাছিল, এইটো বছৰ হ'ল 2023। আৰু যোৰহাট জিমখানা ক্লাব গল্ফ খেলৰ বাবে বিখ্যাত আৰু হৰ্চ ৰেচৰ বাবে বিখ্যাত। আৰু যোৰহাট জিমখানা ক্লাব এছিয়াৰ আটাইতকৈ পুৰণা গল্ফ খেলৰ বাবে বিখ্যাত। এই গল্ফৰ গ্ৰীণ হয় ইয়াত, তাতো আছে ঠিক সেইধৰণে 20টা গ্ৰীণ আছে ইয়াত। যোৰহাট জিমখানা ক্লাব। যোৰহাট জিমখানা ক্লাব। এইটো ব্ৰিটিছৰ দিনৰ ঘৰ হয়, কাঠৰ ঘৰ। যোৰহাট জিমখানা ক্লাব কিমান ধুনীয়া লাগিছে তলত। এইটো হ'ল পিপল গছ। হয়, এতিয়া সন্ধিয়া সময়, মোৰ ওচৰত যাবলৈ ভয় লাগে, কিন্তু মই আপোনাৰ লগৰ বাবে আহিছোঁ ফাইনেলি। ইমান খুংখাৰ, কিমান ভাল লাগিছে চাই। লগত এইবোৰ গছ, পিপল গছ। এইটো হ'ল গ্ৰীণ য'ত গল্ফ খেল খেলা হয়। এনেই বহুত ডাঙৰ আছে, নাযাওঁ, সন্ধিয়া হৈ গ'ল, এতিয়া যাবলৈ নোৱাৰোঁ। আৰু গোটেই গছত ভাটৌ চৰাই, খুবেই বেছি ভাটৌ চৰাই আছে। যোৰহাট জিমখানা ক্লাবৰ বেক চাইডৰ পৰা কিছু এইধৰণৰ আৰু যোৰহাট জিমখানা ক্লাবৰ ফ্ৰণ্টৰ দৃশ্য মন কৰক। এইটো গ্ৰীণ হয় আৰু মেইন গেট এই চাইড আছে, মেইন গেট এইটো চাইডৰ পৰা অহা হয় কিছু এইধৰণৰ। এইটো এটা গেৰেজ য'ত গাড়ী পাৰ্কিং কৰে।